নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা হাইলাকান্দিৰ পার্লৰ ভিতৰ মৃতদেহ উদ্ধাৰ সূৰ্য মার্কেটৰ ৰিলেক্স ইউনিসেক্স পার্লৰ এটা বাকচৰ ভিতৰত উদ্ধাৰ হৈছে মৃতদেহটো উদ্ধাৰ হোৱা মৃতদেহটো পার্লৰখনৰে গৰাকী উত্তম ছিলৰ মঙলবাৰে পুৱা পার্লৰ খুলোতে কৰ্মচাৰীয়ে দেখা পায় মৃতদেহটো মহানগৰী খানাপুৰাত গ্ৰীণ বাছৰ খুন্দাত এজন লোকৰ মৃত্যু হৈছে মৃত লোকজনৰ নাম হৈছে হিতেশ কলিতা বাছ চালকৰ ভুলৰ বাবে দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ মঙলবাৰে পুৱাৰ ভাগতে সংঘটিত হৈছে এই দুৰ্ঘটনাটো ইতিমধ্যে আৰক্ষী উপস্থিত হৈ লোকজনৰ মৃতদেহ উদ্ধাৰ কৰাৰ লগতে জব্দ কৰিছে গ্ৰীণ বাছখন চলিত মাহৰ অন্তিম দেওবাৰে খোলা থাকিব কাৰ্যালয় ইষ্টাৰ শনিবাৰে আৰু গুড ফ্ৰাইডে দিনাও খোলা থাকিব কাৰ্যালয় 31 মাৰ্চত অন্ত পৰিব চলিত বিত্তীয় বৰ্ষ সেইবাবে 29, 30 আৰু 31 মাৰ্চত কাৰ্যালয় খোলা ৰখাৰ নিৰ্দেশ কেন্দ্ৰীয় বিত্ত মন্ত্ৰালয়ৰ খোদ মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী বিধি উলংঘা কৰিছে এই বিস্ফোৰক অভিযোগ বিধায়ক ৰকিবুল হুছেইনৰ কংগ্ৰেছৰ 14 জন প্ৰাৰ্থীৰ ভিতৰত এজনৰ বাহিৰে বাকীকেইজনে বিজেপিলৈ গৈ লৈ যাব বুলি কৈছিল মুখ্যমন্ত্ৰী আৰু নিৰ্বাচনী বিধি বলবৎ হোৱাৰ পাছত মুখ্যমন্ত্ৰীয়ে এনে মন্তব্য নিৰ্বাচনী বিধি উলংঘা কৰা বুলি দাবী কৰিছে ৰকিবুল হুছেইনে যোৰহাটত গৌৰৱ গগৈ 3 লাখ ভোটত হাৰিব বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্য সন্দৰ্ভতো ৰকিবুল হুছেইনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে পদমৰ্যাদা অনুসৰি মুখ্যমন্ত্ৰীয়ে কথা কোৱা উচিত বুলি কটাক্ষ কৰে চামগুৰিত ভটিয়াখালীত সমূহীয়া ইফতাৰত অংশগ্ৰহণ কৰে ৰকিবুল হুছেইনে মঙলবাৰে দিল্লী মুখ্য কাৰ্যালয়ত কংগ্ৰেছ ৱৰ্কিং কমিটী বৈঠক অনুষ্ঠিত হয় কেইবাগৰাকী শীৰ্ষ নেতাৰ উপস্থিতিত লোকসভা নিৰ্বাচনৰ ইস্তাহাৰ সন্দৰ্ভত বৈঠকত আলোচনা কৰা হয় কংগ্ৰেছ দলটোৱে ইতিপূৰ্ব ইস্তাহাৰ প্ৰস্তুতৰ বাবে জ্যেষ্ঠ নেতা পি চিদাম্বৰমৰ নেতৃত্বত এখন কমিটি গঠন কৰি দিছিল পি চিদাম্বৰমে জনোৱা অনুসৰি সমাগত নিৰ্বাচনৰ বাবে কংগ্ৰেছৰ ইস্তাহাৰ হ'ব সাধাৰণ লোকৰ বাবে ইস্তাহাৰ বুধবাৰে কংগ্ৰেছৰ বৃহৎ যোগদান কাৰ্যসূচী জিতেন্দ্ৰ সিঙৰ উপস্থিতিত বিভিন্ন দলৰ 3 শতাধিক নেতাকৰ্মীয়ে কংগ্ৰেছত কৰিব যোগদান বিজেপি ত্যাগ কৰি কংগ্ৰেছী হ'ব আমিনুল হক লস্কৰ আমিনুল হক লস্কৰ বিধানসভাৰ প্ৰাক্তন উপাধ্যক্ষ পুনে সমষ্টিৰ প্ৰাক্তন বিধায়ক আমিনুল হক লস্কৰ বুধবাৰে ইআইডিএফৰ নেতা ৰাজীৱ আহমেদেও যোগ দিব কংগ্ৰেছত বিগত বিধানসভা নিৰ্বাচনৰ বাগবঢ়া প্ৰাৰ্থী ৰাজীৱ আহমেদ ৰাজীৱ ভৱনত বৃহৎ যোগদান কাৰ্যসূচী গুজৰাটৰ কংগ্ৰেছ নেতা ৰোহন গুপ্তাই পিতৃৰ অসুস্থতাৰ বাবে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে কংগ্ৰেছে ইতিমধ্যে প্ৰকাশ কৰা প্ৰাৰ্থী তালিকাত নাম প্ৰকাশ পাইছিল ৰোহন গুপ্তাৰ তালিকাত আহমেদাবাদ পূব সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থিত্ব দিয়া হৈছিল ৰোহন গুপ্তাক মঙলবাৰে কংগ্ৰেছৰ পৰা পদত্যাগ কৰে দিজেন শৰ্মাই কংগ্ৰেছৰ প্ৰাথমিক সদস্য পদৰ পৰা পদত্যাগ বিজেপিত যোগদানৰ সম্ভাৱনা কংগ্ৰেছ নেতাগৰাকীৰ অৱশ্যে এতিয়াও থিৰাং হোৱা নাই বিজেপিত যোগদানৰ দিন নগাঁও লোকসভা সংসদীয় সমষ্টিৰ নিৰ্বাচনত নামিব কেজিএফ দল চমুকৈ খিলঞ্জীয়া গণশক্তি সোমবাৰে গঠন কৰা দলটোৰ পৰা এইবাৰ নগাঁও লোকসভা সংসদীয় সমষ্টিত যুঁজ দিব নিখিল ডেকা ৰজা নামৰ প্ৰাৰ্থীগৰাকীয়ে 3 সমষ্টিৰ বাহিৰে বিজেপি বিৰোধী প্ৰাৰ্থীক সহায় কৰিব এআইডিএফে আৰু এই মন্তব্য কৰে বিধায়ক ডঃ ৰফিকুল ইছলামে বৰপেটাত কংগ্ৰেছ প্ৰাৰ্থীৰ টিকেট উঠাই ল'ব লাগে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে বিধায়কগৰাকীয়ে মাজুলীত কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ চলাইছে নিৰ্বাচনী প্ৰচাৰ মঙলবাৰে নিমাতীঘাটৰ পৰা যাত্ৰীবাহী ফেৰীৰে কমলাবাৰী ঘাটত উপস্থিত হোৱা কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক উষ্ম আদৰণি জনাই দলীয় কৰ্মকৰ্তাসকলে নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে ডিব্ৰুগড় বিৰোধী ঐক্যমঞ্চ প্ৰাৰ্থী তথা অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড় ৰাজীৱ ভৱনত উপস্থিত হৈ কংগ্ৰেছ নেতা কৰ্মীৰ সহায় সহযোগিতাৰ আহ্বান জনালে লুৰিণজ্যোতি গগৈ বিগত 5টা বছৰত গোৱালপাৰাত কিমান হল উন্নয়ন অভিযোগ অনুসৰি সাংসদ বদৰুদ্দিন আজমলে গোৱালপাৰা পূব সমষ্টিত একো কাম কৰা নাই বদৰুদ্দিন আজমলক লৈ সন্তুষ্ট নহয় সাধাৰণ ভোটাৰ ৰাইজ নিৰ্বাচনৰ সময়তে সাংসদগৰাকীয়ে ভোট বিচাৰি আহে কিন্তু উন্নয়নৰ নামত ৰাইজক একো নিদিয়াৰ উঠিছে অভিযোগ গহপুৰত শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ দাবী এইবাৰ নিৰ্বাচনত 2 লাখ ভোটত পৰাস্ত হ'ব বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্ত নিৰ্বাচনী প্ৰচাৰৰ মাজতে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে ক'লে বিজেপিৰ প্ৰতি ক্ষোভ আছে ৰাইজৰ আৰু সেয়েহে পৰিৱৰ্তন বিচাৰিছে দৰং ওদালগুৰি লোকসভা সমষ্টি বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ ঘৰে ঘৰে উন্নয়নৰ বাৰ্তালৈ ভোট ভিক্ষা খুজিছে বি টি আৰৰ কাৰ্যবাহী সদস্য দিগন্ত বৰুৱাই দৰং ওদালগুৰিৰ বিভিন্ন স্থানৰ লগতে টংলা চহৰৰ বিভিন্ন স্থানতো বিচাৰিছে ভোট বিজেপিয়ে এজন দুৰ্নীতিগ্ৰস্ত লোকক প্ৰাৰ্থিত্ব দিয়াৰ অভিযোগ কংগ্ৰেছৰ জিলা সম্পাদক দাদুল বৰকটকীৰ লগতে ৰঙাপাৰাৰ এখন সভাত উপস্থিত থাকি বিজেপি দুৰ্নীতি আৰু সাম্প্ৰদায়িকতাৰ বিৰুদ্ধে মন্তব্য কৰে সম্পাদকগৰাকীয়ে সোমবাৰে হাফলঙত উপস্থিত হয় অনুসূচিত জাতি সংৰক্ষিত 6 নম্বৰ ডিফু কেন্দ্ৰ কংগ্ৰেছৰ প্ৰাৰ্থী জয়ৰাম ইংলেং টিকেট পোৱাৰ পাছত এয়া আছিল জয়ৰাম ইংলেঙৰ প্ৰথম ডিমাহাছৰ ভ্ৰমণ হাফলঙত উপস্থিত হৈ তেওঁ জিলা কংগ্ৰেছৰ কৰ্মকৰ্তাসকলক সাক্ষাৎ কৰে ৰঙাপাৰা শোণিতপুৰ লোকসভা সমষ্টি কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুক দলীয় কৰ্মীসকলে জনালে উষ্ম আদৰণি বিৰোধী বিজেপি দলক প্ৰত্যাহ্বান জনাই কংগ্ৰেছৰ কাৰ্যকৰ্তাসকলে এক বিশাল ৰেলীৰে দলৰ মনোনীত প্ৰাৰ্থীগৰাকীক নামনি গাঁৱৰ সীতাৰাম মন্দিৰ প্ৰেক্ষাগৃহলৈ আঁতৰি আনে বিজেপি ধনৰ বলত বলিয়ান কিন্তু কংগ্ৰেছ ভোটাৰৰ শক্তিৰে শক্তিশালী শোণিতপুৰৰ নিৰ্বাচনী প্ৰচাৰ চলাই কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ দাবী এইবাৰ ৰাইজে পৰিৱৰ্তন বিচাৰিব
বন্দৰৰ প্ৰভাৱত মূল্য বৃদ্ধিকে কংগ্ৰেছে নিৰ্বাচনী ইস্যু কৰিব বুলি মন্তব্য কৰে গঞ্জুৱে শোণিতপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত গহপুৰত নিৰ্বাচনী প্ৰচাৰ তুংগত বিজেপি কংগ্ৰেছ আৰু আম আদমী পাৰ্টিৰ প্ৰাৰ্থীসকলে সমস্যা জৰ্জৰ অঞ্চলসমূহত পুনৰ উন্নয়নৰ প্ৰতিশ্ৰুতি দি ভোটাৰসকলৰ মাজত চলাইছে প্ৰচাৰ মৰিগাঁও নিৰ্বাচন জিলাত নিৰ্বাচনী আচৰণ বিধি বলবৎ ফৌজদাৰী কাৰ্যবিধিৰ 144 ধাৰা অধীনত কেতবোৰ নিষেধাজ্ঞা জাৰি অনুজ্ঞাপত্ৰ থকা ব্যক্তিসকলে অস্ত্ৰ ৰখাত প্ৰশাসনৰ নিষেধাজ্ঞা নিৰাপত্তাৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী বাহিৰে অন্য ব্যক্তিয়ে ৰাখিব নোৱাৰিব অস্ত্ৰ শস্ত্ৰ শিৱসাগৰৰ সন্দেহজনক সামগ্ৰী উদ্ধাৰ এটা জাৰত বিস্ফোৰক সামগ্ৰী থকাৰ সন্দেহ ডিমৰ নিতাই পুখুৰীৰ পাৰল গুৰিত উদ্ধাৰ হৈছে জাৰটো মাটি খান্দি থাকোঁতে ওলাইছে জাৰটো ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত নগাঁৱত সম্পত্তিৰ বাবে ভাতৃক গাড়ীৰে খুন্দিয়াই হত্যাৰ চেষ্টা কৰিছে ককায়েকে ককায়েক দীপক দাসক খুন্দাত গুৰুতৰভাৱে আহত হৈছে শিশিৰ দাস মটৰচাইকেলেৰে ঘৰলৈ গৈ থকাতে শিশিৰ দাসক পিছফালৰ পৰা গাড়ীৰে খুন্দিয়াই হত্যাৰ চেষ্টা কৰে জ্যেষ্ঠ ভাতৃ দীপক দাসে সোমবাৰে নিশা নগাঁৱৰ বেংগলীপট্টিত দুৰ্ঘটনা সংঘটিত কৰি নগাঁও সদৰ থানাত দীপক দাসে কৰে আত্মসমৰ্পণ সম্পত্তিৰ লোভৰ বাবে জ্যেষ্ঠ ভাতৃয়ে কনিষ্ঠ ভাতৃক হত্যা কৰিব বিচৰাৰ ঘটনাটোক লৈ এতিয়া হৈছে তীব্ৰ চাঞ্চল্য মিজোৰামত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ মিজোৰাম আৰক্ষী আৰু আছাম ৰাইফলছৰ অভিযানত 2 কেজিৰো অধিক নিষিদ্ধ হেৰইনসহ 2 জন লোকক গ্ৰেপ্তাৰ ধৃত 2ৰে পৰা জব্দ হৈছে ডিটনেটৰ আৰু জিলেটিন উদ্ধাৰ হোৱা হেৰইনখিনিৰ মূল্য 71,79,000 মহানগৰীৰ সমীপৰ ক্ষেত্ৰত গৰু ভৰ্তি বাহন জব্দ বাহনখনৰ পৰা জব্দ হৈছে 10টা গৰু মহিন্দ্ৰা পিকআপ ভানত অবৈধভাৱে লৈ আহিছিল গৰুকেইটা তেজপুৰৰ পৰা বাংলাদেশলৈ নিয়াৰ পৰিকল্পনা কৰিছিল আটক হৈছে বাহনখনৰ চালক ছাইদুল ইছলাম লোকসভা নিৰ্বাচনৰ বাবে ৰাজপথত আৰক্ষীয়ে চলাইছে নাকা চেকিং নিশা মানকাছাৰ আৰক্ষীয়ে মানকাছাৰ কালুঘাট বজাৰত তালাচী চলাই জব্দ কৰিছে 2,40,000 টকা মানকাছাৰ পূবেৰ গাঁৱৰ মইদুল ইছলাম নামৰ যুৱকজনৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে টকাখিনি আনহাতে দক্ষিণ শালমৰা আৰক্ষী তালাচীত জব্দ হৈছে 7,82,500 টকা গোৱালপাৰাৰ লক্ষীপুৰ থানাৰ এলেকাৰ শিমলাবাৰী গাঁৱৰ ছালিমান আলী নামৰ যুৱক এজনৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে এই টকাখিনি চিকিৎসকৰ ওচৰত গৈ সন্ধানহীন ৰঙিয়াৰ বৰকুৰিহাৰ মাতৃপুত্ৰ বিগত 41 দিনে কোনো সন্ধান নাই মৰমী বেগম নামৰ মহিলাগৰাকী আৰু তেওঁৰ কণমানি পুত্ৰৰ 8 ফেব্ৰুৱাৰীত মহিলাগৰাকীয়ে সন্তানটি লৈ চিকিৎসকৰ ওচৰলৈ যাম বুলি ঘৰৰ পৰা ওলাই আহিছিল আৰু তাৰ পিছৰে পৰা পৰিয়ালৰ লোকে কোনো সন্ধান পোৱা নাই মাতৃপুত্ৰ আত্মসহায়ক গোটৰ 67,000 টকালৈ পলায়ন কৰিছে এগৰাকী মহিলা কলিয়াবৰত সংঘটিত হৈছে এই ঘটনা পপি বৰা নামৰ মহিলাগৰাকী কৰিছে পলায়ন আৰু এতিয়া চৰ্চা চলিছে লাভ জেহাজৰ ৰূপহীহাটৰ ছফিকুল ইছলাম নামৰ লোকজনৰ ওচৰলৈ পলাই যোৱাৰ দাবী কৰিছে আত্মসহায়ক গোটৰ সদস্যসকলে কলিয়াবৰৰ লেংটেং ৰেকা পাহাৰত থকা ৰূপজ্যোতি আত্মসহায়ক গোটৰ সম্পাদিকা আছিল পপি বৰা আত্মসহায়ক গোটৰ ধন সংগ্ৰহ কৰি পপি বৰাই বেংকত জমা দিবলৈ বুলি যোৱাৰ পিছতে সন্ধানহীন হৈ পৰে পপি বৰা আৰু পলায়ন কৰাৰ পিছতে পপি বৰাই ধৰ্ম সলনি কৰাৰ অভিযোগ উত্থাপন কৰিছে একাংশ লোকে গোৱালপাৰা জিলাৰ ঘূপধৰাৰ কুঢ়িয়ামাৰীত নিশা ভয়াৱহ পথ দুৰ্ঘটনা সংঘটিত হৈছে দ্ৰুতবেগী ট্ৰাকে মহতিয়াই লৈ গৈছে 2 মটৰচাইকেল আৰোহীক সিজাতে নিহত হৈছে বাইক আৰোহী আৰু আনজনৰ অৱস্থা সংকটজনক নিহত যুৱকজন সুজিত দাস আৰু গুৰুতৰভাৱে আহত যুৱকজন হৈছে বিজয় দাস মাজবাট আৰক্ষীৰ অভিযানত বৃহৎ পৰিমাণৰ বিলাতী সুৰা জব্দ কৰা হৈছে সোমবাৰে মাজবাট অঞ্চলৰ বিভিন্ন গাঁও চাহ বাগিচা মাজবাট টাউনৰ আশে পাশে বিলাতী সুৰা বিচাৰি আৰক্ষীয়ে চলাইছিল অভিযান উক্ত অভিযানত বহু পৰিমাণৰ বিলাতী সুৰা জব্দ কৰে আৰক্ষীয়ে দমকা সংৰক্ষিত বনাঞ্চলত বনজুইৰ দুৰ্বৃত্তই বনাঞ্চলখনৰ কেইবাটাও স্থানত অগ্নিসংযোগ কৰা জুই আগুৰি ধৰে বনাঞ্চলখনৰ বিস্তীৰ্ণ এলেকা বন বিভাগে জুই নুমুৱাবলৈ অহৰহ চেষ্টা কৰিছে যদিও সফল হ'ব পৰা নাই ধুবুৰীৰ নিউহাটত ভয়ংকৰ অগ্নিকাণ্ড সম্পূৰ্ণৰূপে ভস্মীভূত দুটাকৈ বাসগৃহ জুইত জাহ যায় কেইবা লক্ষাধিক টকাৰ সা সামগ্ৰী ভস্মীভূত মুনাফা দেৱানী আৰু সদাগৰ নামৰ 2 লোকৰ বাসগৃহত অগ্নিকাণ্ড সংঘটিত হৈছে মহানগৰী কটাপাৰীৰ 2 মছজিদত গলিত ভয়ংকৰ গলিটো সংঘটিত হৈছে অগ্নিকাণ্ড তুলাৰ গুদামৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি সন্দেহ কৰা হৈছে 5 অগ্নিনিৰ্বাপক বাহিনীয়ে কৰে জুই নিৰ্বাপন নাগৰিকতা সংশোধনী আইনৰ বিৰুদ্ধে শিৱসাগৰত অব্যাহত আছে প্ৰতিবাদ মঙলবাৰে টাই আহোম যুৱ পৰিষদে বিতৰ্কিত বিধেয়কৰ বিৰুদ্ধে শিৱসাগৰৰ দৰিকাপাৰত 37 ৰাষ্ট্ৰীয় ঘাইপথত অৱৰোধ কৰি সাব্যস্ত কৰিছে প্ৰতিবাদ চামগুৰিৰ আমলক্ষীত চাহ শ্ৰমিকৰ প্ৰতিবাদ বাগিচাখনৰ শ্ৰমিক তথা কৰ্মচাৰীসকলে বিগত 4 সপ্তাহে মজুৰি নোপোৱা কেন্দ্ৰ কৰি সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান চলাবলৈ অহা নেতা মন্ত্ৰী প্ৰাৰ্থীক চাহ বাগিচা এলেকাত প্ৰৱেশ নিষিদ্ধ কৰাৰ সিদ্ধান্ত 26 মাৰ্চত অসম সাহিত্য সভা সাহিত্য দিৱস হিচাপে পালন কৰিব কামৰূপ জিলা সাহিত্য সভাৰ উদ্যোগত আৰু বৰন্দ শাখা সাহিত্য সভাৰ সহযোগত সাহিত্যৰক্ষী লক্ষ্মীনাথ বেজবৰুৱাদেৱে স্মৃতি বিজড়িত দিনটো সাহিত্য দিৱস হিচাপে পালন কৰিব বুলি এক সংবাদমেলযোগে জানিবলৈ দিছে
কলিয়াবৰৰ মিছা মুখ পাম আৰু সামগ্ৰী সমষ্টিৰ হিয়ালখাতি সংযোগী বাহৰ দলংখনে উদঙাইছে উন্নয়নৰ প্ৰকৃত ছবি বছৰ বছৰ ধৰি বাহৰ দলংখনৰ বাবে জমৰ যন্ত্ৰণা ভুগিছে এতিয়া সকলোকে স্থানীয় লোকসকলে গাঠি ধন ভাঙি কেইবাবাৰো দলংখন নিৰ্মাণ কৰিছে যদিও দুয়োটা সমষ্টিৰ জনপ্ৰতিনিধিয়ে আজি দিন ধৰি চকু মেল নোপোৱাৰ অভিযোগ এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিছে কলিয়াবৰৰ হাতীগাঁও চাহ বাগিচাৰ 17 নং লাইনৰ বাসিন্দাই অঞ্চলটোৰ কেইবাটাও লাইনৰ লোকে বৰ্তমানেও লাভ কৰা নাই জল জীৱন মিছনৰ বিশুদ্ধ খোৱা পানী খোৱাৰ পানী এতিয়া সেৱন কৰিবলগীয়া হৈছে অঞ্চলবাসীয়ে এটুকুৰা মাটিৰ লৈ সমুখ সমৰত ৰঙীয়া পৌৰসভা আৰু এটা পৰিয়াল ৰঙীয়া নগৰৰ 5 নং ৱাৰ্ডৰ এটুকুৰা মাটিত এতিয়া ৰঙীয়া পৌৰসভাই ব্যৱসায় প্ৰতিষ্ঠানৰ বাবে অট্টালিকা নিৰ্মাণ কৰিছে কিন্তু সেই একে মাটিখিনি সৰস্বতী দেৱী নামৰ মহিলাগৰাকীয়ে নিজৰ বুলি দাবী কৰিছে মহানগৰীৰ আমচিং জোৰাবাটত বন্যহস্তীৰ মুক্ত বিচৰণ বিগত এসপ্তাহ ধৰি বন্যহস্তীয়ে উপদ্ৰৱ চলাই আছে অঞ্চলটোত কেইবাখনো ব্যৱসায় প্ৰতিষ্ঠান লণ্ডভণ্ড কৰিছে বন্যহস্তীৰ জাকে ফটকা ফুটাই কাগজ জ্বলাই হাতী খেদাৰ চেষ্টা অঞ্চলবাসীৰ নুমলীগড়ত খাদ্য সন্ধানত জনাঞ্চললৈ ওলাই অহা হাতীৰ জাকটো বিচৰণ কৰি আছে চাহ বাগিচাৰ মাজত একাংশ লোকে হাতীৰ জাকটো শিল মাটি দলিয়াই জোকাই হিংস কৰি তোলাৰো অভিযোগ উত্থাপন হৈছে গোলাঘাট জিলা বন বিভাগে বহুকেইজন যুৱকক এনে কাৰ্যৰ পৰা আটক কৰিছে যদিও একাংশ এতিয়াও লোৱা নাই কিন্তু শিক্ষা তামোলপুৰ জিলাৰ ভাৰত ভূটান সীমান্তৰ কাউলিত শিশু শিক্ষাৰ ক্ষেত্ৰত নতুন সংযোজন শিক্ষাৰ ক্ষেত্ৰত পিছপৰা অঞ্চলটোৰ শিশুসকলৰ বাবে শুভাৰম্ভ কৰা হ'ল পৈশৱ দি নেক্সট জেনস্মাৰ্ট নামৰ এই স্কুলৰ উক্ত স্কুলখনৰ আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰে মুখ্য সঞ্চালিকা পল্লৱী বৰুৱাই শিলচৰ NIT এতিয়া টিবি ভয়াৱহ সংক্ৰমণ টিবিত একেলগে আক্ৰান্ত হৈছে 11 গৰাকী শিক্ষাৰ্থী ৰোগ ধৰাৰ পিছতে চিন্তিত হৈ পৰিছে এতিয়া এন আই টি কৰ্তৃপক্ষই জাৰি কৰিছে এছ অ' পি সকলোকে মাস্ক পৰিধানৰ নিৰ্দেশ NIT কৰ্তৃপক্ষৰ মহানগৰীৰ ধাৰাপুৰত শিল্পী কল্যাণী ঠাকুৰীয়াৰ নেতৃত্বত বিহু নৃত্যৰ বিনামূলীয়া কৰ্মশালা অনুষ্ঠিত হৈছে ধাৰাপুৰ দুৰ্গা মন্দিৰ প্ৰাংগণত অনুষ্ঠিত হৈছে এই কৰ্মশালা আৰু কৰ্মশালাত 3 শতাধিক পৰীক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰিছে মহাৰাষ্ট্ৰ তেলেংগানা সীমান্তত হোৱা এক সংঘৰ্ষত 4 নক্সাল সন্ত্ৰাসবাদী নিহত হৈছে মহাৰাষ্ট্ৰ আৰু তেলেংগানা সীমান্তত হোৱা এই সংঘৰ্ষৰ পৰা উদ্ধাৰ হৈছে AK-47 ৰাইফল আৰু এটা কাৰ্বাইন 2টা হস্তনিৰ্মিত পিষ্টল আৰু বহু সংখ্যক আপত্তিজনক নথি পত্ৰ মহাৰাষ্ট্ৰ তেলেংগানা সীমান্তৰ ৰূপানপল্লীৰ 5 কিলোমিটাৰ দক্ষিণ পূব দিশত সংঘটিত হৈছে এই সংঘৰ্ষ নক্সালবাদীৰ এটা বৃহৎ দলে অৱস্থান লোৱা গম পাই আৰক্ষী আৰু CRPFে চলাইছিল এই অভিযান নক্সালৰ দলটোৰ কলা মাৰ্ক পাহাৰৰ ওচৰত অৱস্থান কৰাৰো উমান পাইছে হাৰিয়ানাৰ মুখ্যমন্ত্ৰী নায়ব সিং সাইনীয়ে পুৱাই পঞ্চকুলাৰ গুৰুদ্বাৰা শ্ৰীনাদা চাহাবত সেৱা জনাই চলালে নিৰ্বাচনী প্ৰচাৰ আম্বালাৰ বিজেপি প্ৰাৰ্থী বান্তে কাটাৰিয়াৰ হৈ এক ৰেলীৰ যোগেদি নিৰ্বাচনী প্ৰচাৰ চলালে হাৰিয়ানাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ইজৰাইলৰ শিফা হস্পিটেলত নগদ ধন উদ্ধাৰ কৰা হৈছে ইজৰাইল প্ৰতিৰক্ষা বাহিনীৰ দাবী শিফা হস্পিটেলৰ ভিতৰত বিদেশী বিদ্ৰোহী সংগঠনৰ হামাছে আহতসকলৰ বাবে আগবঢ়াইছে এই ধন উল্লেখ যে এই বিদ্ৰোহী সংগঠনটোৱে ইজৰাইলত কেইবাবাৰো আক্ৰমণ কৰাৰো অভিযোগ আছে ধ্বংসস্তূপত পৰিণত গাজা চহৰত এতিয়া অবৰ্ণনীয় পৰিস্থিতি দেখা গৈছে সংবাদ মাধ্যমৰ কেমেৰাত বন্দী হোৱা এটি কণমানি শিশুৱে হাতত খেলনা সামগ্ৰী লৈ নিজৰ পিতৃ মাতৃক বিচাৰি ফুৰাৰ এক ভিডিঅ'ই আৱেগিক কৰি তুলিছে সকলোকে পেলেষ্টাইনৰ সাংবাদিকক গ্ৰেপ্তাৰ কৰিলে ইজৰাইল সেনাবাহিনীয়ে গাজাস্থিত অল চিফা হস্পিটেলত হোৱা আক্ৰমণৰ সময়ত সাংবাদিকৰ দলটোৱে উপস্থিত হৈ ভিডিঅ' সংগ্ৰহ কৰাৰ বাবে গ্ৰেপ্তাৰ কৰে ইজৰাইল সেনাবাহিনীয়ে চানমাৰী আৰক্ষী জালত প্ৰবঞ্চক হামিদুল ইছলাম হামিদুলৰ বিৰুদ্ধে লাভ জিহাদৰ অভিযোগ এগৰাকী যুৱতীৰ হিন্দু যুৱকৰ পৰিচয়ৰে যুৱতীগৰাকীৰ সৈতে প্ৰেমৰ সম্পৰ্ক গঢ়িছিল হামিদুলে কৌশলেৰে যুৱতীগৰাকীৰ পৰা হামিদুলে লুটিছিল 12 লাখ টকা যুৱতীগৰাকীৰ অভিযোগৰ ভিত্তিত খ্ৰীষ্টান বস্তিৰ পৰা গ্ৰেপ্তাৰ কৰা হয় হামিদুলক গুৱাহাটী মহানগৰীৰ বেলতলা চাৰ্ভেৰ পৰা নিখোজ এগৰাকী 16 বছৰীয়া কিশোৰী দেওবাৰে সন্ধিয়াৰ পৰা সন্ধানহীন হৈছে নেহা কুমাৰী নামৰ কিশোৰীগৰাকী চাৰ্ভেৰ প্ৰশান্তি পথৰ ভাড়াঘৰৰ পৰা ওলাই গৈছিল কিশোৰীগৰাকী নিৰ্দেশ সন্দৰ্ভত দিছপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল পৰিয়ালৰ তেজপুৰ কেন্দ্ৰীয় কাৰাগাৰৰ পৰা 3 হাজোটি পলায়ন পলাতক কুলেশ্বৰ তাপি মহম্মদ জাহিৰুল ইছলাম আৰু ইন্দ্ৰজিৎ মণ্ডল NDPS গোচৰত তাফলাখাত 3ও কেন্দ্ৰীয় কাৰাগাৰৰ 12 নং ৱাৰ্ডত আছিল আৰু দেওবাৰে নিশা নিৰাপত্তাৰক্ষী চকুত ধূলিটি কৰিছিল পলায়ন ৰাজ্যত পুনৰ উৎকচ লৈ গ্ৰেপ্তাৰ হৈছে চৰকাৰী কৰ্মচাৰী নগাঁৱৰ দুৰ্নীতি নিবাৰকৰ জালত পৰিছে APDCLৰ কৰ্মচাৰী ধৃত কৰ্মচাৰীজনৰ নাম হৈছে নন্দ হাজৰিকা ঘৰত উৎকচ লোৱাৰ সময়ত গ্ৰেপ্তাৰ হৈছে হাজৰিকা ছুইচবৰ্ড অপাৰেটৰ হিচাপে কৰ্মৰত আছিল হাজৰিকা পুনৰ বহিৰাজ্যত সন্ধানহীন অসমৰ যুৱক তামিলনাডুলৈ ৰেলেৰে গৈ থকা অৱস্থাতে সন্ধানহীন হৈ পৰে পশ্চিমবংগৰ পুৰুলিয়াৰ পৰা 7 দিনে সন্ধানহীন হৈ পৰিয়ালে এতিয়া অভিযোগ কৰিছে মৰিয়নীৰ মিষ্টিগড়ৰ নিবাসী চাৱনা ভূমি সুৰক্ষা বিকি কৰ্মসংস্থাপনৰ বাবে গৈছিল তামিলনাডুলৈ ঢেকিয়াজুলিত এটা বৃহৎ ডকাইতৰ দল পৰিল আৰক্ষী জালত 5জনীয়া ডকাইতৰ দলটোত আছে 200 ডকাইত ফাকুক আলী মুখতাৰ হুছেইন হাফিজুল ইছলাম ইয়াছিন আলী আৰু মহম্মদ আলী ধৃতকেইটাৰ পৰা উদ্ধাৰ হৈছে
4 গ্রাম ফোন 15000 টাকা আৰু এটা মোবাইল বুঢ়া চাপৰি অভয়াৰণ্যত উত্তপ্ত পৰিস্থিতি বেদখলকাৰীয়ে ভাঙি লণ্ডভণ্ড কৰিলে বন বিভাগৰ শিবিৰ উচ্চৰিত স্থানত বন বিভাগে স্থাপন কৰিছিল অস্থায়ী শিবিৰ উচ্চৰিত ভূমি পুনৰ বেদখল কৰাৰ চেষ্টা একাংশ লোকৰ চৰাইদেউৰ বৰহাট আঞ্চলিক বন বিষয়া ময়ূৰ ভৰদ্ৰাজৰ কৰ্মকাণ্ডক লৈ এটা খুবিত হৈ পৰিছে কাৰ্যালয়ৰ একাংশ বনকৰ্মী বন বিষয়াগৰাকীয়ে বনকৰ্মীক চৰকাৰী আৱাসগৃহত ঘৰুৱা কৰ্মত নিয়োজিত কৰা কাৰ্যালয়ৰ কৰ্মচাৰীসকলৰ ওপৰত মানসিক অত্যাচাৰ চলোৱাৰো অভিযোগ উত্থাপন হৈছে শোণিতপুৰ জিলাৰ এপছু উদ্যোগত বিশাল চাইকেল ৰেলী ওলোৱা হৈছে বড়ো মাধ্যমত বড়ো ছাত্ৰ ছাত্ৰীৰ সংখ্যা বৃদ্ধিৰ লক্ষ্যৰে নিখিল বড়ো ছাত্ৰ সন্থাই উলিয়াই চাইকেল ৰেলী বড়ো ছাত্ৰ ছাত্ৰীসকলক বড়ো মাধ্যমত নামভৰ্তি কৰাই বড়ো ভাষাত অধ্যয়ন কৰাৰ দাবী কৰে সংগঠনটোৱে ৰঙিয়া দুটা সমষ্টিত হ'ব লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ 31 নং ৰঙিয়া বিধানসভা সমষ্টি আৰু 32 নং কমলপুৰ বিধানসভা সমষ্টিত হ'ব ভোটগ্ৰহণ কামৰূপ জিলা নিৰ্বাচনী বিষয়া দেৱাশিষ গোস্বামীয়ে প্ৰকাশ কৰে এই কথা ৰঙিয়াবাসীৰ লগতে সমগ্ৰ নামনি অসমৰ ৰেল যাত্ৰীৰ বাবে শুভ সংবাদ দুটা দশকৰ প্ৰতিবাদৰ অন্তত অৱশেষত ৰঙিয়াত 2 মিনিটৰ বাবে ৰ'ব ৰাজধানী এক্সপ্ৰেছ ৰেল মন্ত্ৰণালয়ে এক জাননীযোগে ঘোষণা কৰে নামনিমুখী আৰু উজনিমুখী ৰাজধানী এক্সপ্ৰেছখন ৰঙিয়াত প্ৰতিদিনে ৰখোৱা হ'ব 2 মিনিটৰ বাবে লোকসভা নিৰ্বাচনী প্ৰচাৰৰ মাজতে কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ ঘৰত ইফতাৰ পাৰ্টীৰ আয়োজন ধুবুৰী লোকসভা সমষ্টিৰ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ বাসগৃহত আয়োজিত ইফতাৰ পাৰ্টীত কংগ্ৰেছৰ ৰাষ্ট্ৰীয় নেতা পৃথিৱীৰাজ সাথি বিধায়ক ৰকিবুদ্দিন আহমেদ আৰু আছিফ নজৰো উপস্থিত থাকে চাবুৱাত অইলৰ দলঙত ভয়ংকৰ অগ্নিকাণ্ড ভয়াৱহ বিপদৰ পৰা কথম্পি ৰক্ষা পৰিল চাবুৱাৰ বৃহত্তৰ পুলুঙা আৰু সৰুপথাৰ অঞ্চল চিনাক্ত দুৰ্বৃত্ত অইলৰ তেল আৰু গেছ পৰিবাহী পাইপৰ সমীপৰ এখন অইলৰ দলঙত কৰে অগ্নিসংযোগ শক্তিপীঠ মা কামাখ্যা ধামত কেন্দ্ৰীয় মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান মা কামাখ্যা ধামত উপস্থিত হৈ পূজা অৰ্চনা কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে পৰিয়ালৰ সৈতে পুৱাই গুৱাহাটীত উপস্থিত হয় কেন্দ্ৰীয় মন্ত্ৰীগৰাকী কামাখ্যা মন্দিৰত বিশেষ পূজা আগবঢ়ায় ধৰ্মেন্দ্ৰ প্ৰধানে বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানত পুনৰ অঘটন পৰ্যটকৰ বাহনত এটা গঁড়ৰ প্ৰচণ্ড খুন্দা ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী ৰেঞ্জত সংঘটিত হৈছে এই ঘটনা দেওবাৰে উদ্যানখনত পৰ্যটকৰ এটা দলে জীপ ছাফাৰী কৰি থকাৰ সময়তে সংঘটিত হৈছে এই ঘটনাটো হোজাইত মুকলি হোৱা উৰণীয়া সেতুৰ বাবে বন্ধ হৈ পৰিছে 1 নং ক্ৰছিং গেট যাৰ ফলত এতিয়া ভীষণ সমস্যাৰ সন্মুখীন হৈছে ৰাইজ উক্ত স্থানত সোমবাৰে প্ৰাক্তন বিধায়ক শিলাদিত্যদেৱ উপস্থিত হৈ ৰাইজৰ লগত এই সন্দৰ্ভত আলোচনা কৰি সেই স্থানত আণ্ডাৰগ্ৰাউণ্ড এটা পথ কেনেদৰে বাহিৰ কৰিব পাৰি তাক লৈ কৰিছে চিন্তা চৰ্চা তেজপুৰ ছেইণ্ট জোচেফ কনভেণ্ট স্কুলত এইবাৰ পাঠ্যক্ৰম বহিৰ্ভূত বিষয় ইংৰাজী গণিতৰ দৰে বিষয়সমূহৰ উপৰিও নতুনকৈ অন্তৰ্ভুক্ত কৰা হৈছে এবাকাছ ইয়াৰ বাবদ মাহে অতিৰিক্তকৈ দিব লাগিব 1000 টকা যাৰ ফলত জাঙুৰ খাই উঠিছে এতিয়া অভিভাৱকসকল হোজাইত ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয়ত অনুষ্ঠিত হৈছে প্লাজমা প্ৰদৰ্শনী সোমবাৰৰ পৰা 5 দিনীয়া কাৰ্যসূচীৰে ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয়ত অনুষ্ঠিত হৈছে এই প্লাজমা প্ৰদৰ্শনী এই প্ৰদৰ্শনীত হোজাইৰ বিভিন্ন বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে কৰিছে অংশগ্ৰহণ মহানগৰীৰ জোৰোণৰ উৰণী সেতুৰ তলত নিৰ্মাণ হ'ব দুটাকৈ শৌচাগাৰ নুমলীগড় শোধনাগাৰৰ সহযোগত নিৰ্মাণ হ'ব শৌচাগাৰ দুটা এই শৌচাগাৰকেইটাই নিৰ্মাণ কৰি উলিয়াব লায়েজ লাভে অতি কম মূল্যৰ বিনিময়ত এই সুবিধা লাভ কৰিব এতিয়া গুৱাহাটীবাসীয়ে দক্ষিণ কামৰূপৰ ভুল্লা গাঁৱত বিনামূলীয়া চাউল বিতৰণত লুণ্ঠনৰাজ দৰিদ্ৰ পৰিয়ালৰ পৰা বিনামূলীয়া চাউল লুণ্ঠন কৰাৰ অভিযোগ সুলভ মূল্যৰ দোকানী কমলা ৰাভাৰ বিৰুদ্ধে যাৰ ফলত সোমবাৰে ক্ষোভিত হৈ শতাধিক হিতাধিকাৰী পুৰুষ মহিলাই ৰাজপথলৈ ওলাই আহিছে আৰু কৰিছে প্ৰতিবাদ বিহু নৃত্য শিকিবলৈ ৰঙিয়াত উপস্থিত হৈছে কলম্বিয়াৰ 3গৰাকী যুৱতী সোমবাৰে ৰঙিয়াৰ শিৱ মন্দিৰ প্ৰাংগণত সন্দীপ কলিতা সমন্বয় কলা কেন্দ্ৰৰ উদ্যোগত চলি থকা বিহু নৃত্য প্ৰশিক্ষণত অংশ লৈছে 3গৰাকী কলম্বিয়ান যুৱতী কণ কণ শিশুসকলৰ সুপ্ত প্ৰতিভা বিকাশৰ উদ্দেশ্যে অনুষ্ঠিত কৰা হৈছে শিশু সমাৰোহ বিকাশৰ উদ্যোগত আয়োজিত এই সমাৰোহখন বেবেজিয়াৰ ৰায়ডঙীয়া পাঁচালীৰ ৰাজহুৱা প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে এই অনুষ্ঠানত অকনীসকলৰ মাজত এখন মুকলি সভাও অনুষ্ঠিত হয় তামোলপুৰৰ কচুবাৰীৰ শ্ৰী শ্ৰী গোপাল আৰু জগন্নাথ খান খত্ৰৰ 524 বৰষীয়া গৰখীয়া সভা মহোৎসৱৰ বিশেষ প্ৰস্তুতি 19 মাৰ্চৰ পৰা 5 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ কৰা হ'ব এই মহোৎসৱ উক্ত বৰ্ণাঢ্য কাৰ্যসূচীত বিথিয়া প্ৰধান প্ৰমোদ বড়োকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকিব গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰীঘাটত অঘটন যাত্ৰীবাহী ফেৰীত খুন্দা আন এখন ফেৰীৰ উত্তৰ গুৱাহাটী মাজগাঁৱৰ পৰা গুৱাহাটীমুখী আছিল ফেৰীখন 200 যাত্ৰী আৰু 80খন দুচকীয়া বাহন আছিল ফেৰীখনত চালকৰ বিপৰীতে অন্য লোকে ফেৰীখন চলোৱা আৰু উঠিছে অভিযোগ সোমবাৰে সোণোৱাল কছাৰীসকলৰ পবিত্ৰ খ্ৰিং খ্ৰিং বাইথ পূজা ৰাইজৰ আন প্ৰান্তৰ লগতে চিলাপথাৰটো অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগ সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদ আৰু কেইবাটাও জাতীয় সংগঠনৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে অনুষ্ঠিত কৰা হয় খ্ৰিং খ্ৰিং বাইথ পূজাৰ ৰূপালী জয়ন্তী শাৰীৰিক প্ৰতিবন্ধকতাৰ ওচৰত হাৰ মানিব নোখোজা কলিয়াবৰৰ বামুনী মথৌঘাটৰ এগৰাকী যুৱতী দেৱী হাঞ্চিপি শৰীৰৰ উষ্ণতা 2 ফুট 11 ইঞ্চি হোৱাৰ পিছতো যুৱতীগৰাকীয়ে অব্যাহত ৰাখিছে জীৱন সংগ্ৰাম
দেবী ৰাহা এদিন অসমৰ মুখ্যমন্ত্ৰীক লগ ধৰি এটা চাকৰি বিচাৰিব আগন্তুক লোকসভা নিৰ্বাচনত ভোটদান কৰিবলৈ সাজু হৈছে তেজপুৰৰ এগৰাকী শতবৰ্ষ গৰক আইতা তেজপুৰৰ বিহুৰী পিঠাকুৱাৰ এগৰাকী আইতাই গৰক হৈছে জীৱনৰ 104টা বৰ্ষত এই পৰ্যন্ত 18টা নিৰ্বাচনত ভোটদান সাব্যস্ত কৰিছে হৰুমাই দাস উৰফে নগৰানী আইতাই রাজগড় নিবাসী তৈলেন্দ্র নাথ দাসর পরলোক দেওবারে দুপুরিয়া দিনের 12 বজাত বার্ধক্যজনিত কারণে মৃত্যু হয় লোকজনের মৃত্যুর সময় তেখেতর বয়স আছে 80 বছর তেখেতর মৃত্যুত সমগ্র অঞ্চল জুড়ে পড়েছে এটা শোকর ছাপ বিজেপি এসটি মোর্চার রাজ্যিক সম্পাদক সুরেন বড়ো দেহাবসান দেওবারে গুড়েশ্বরস্থিত বাসগৃহত পুৱতি নিশা হৃদরোগত আক্রান্ত হয়ে শেষ নিশ্বাস ত্যাগ করে নেতা রাজনীতির বিভিন্ন সামাজিক অনুষ্ঠানের জড়িত আছে নেতাগী তেখেতর মৃত্যুত সমগ্র তামুলপুর জেলাতে পড়েছে এটা শোকর ছাপ প্যারাগ্লাইডিংয়ের ইতিহাসত বিশ্বর কনিষ্ঠতম প্যারাগ্লাইডার হিসাবে অভিলেখ রচনা করলে মিজোরামের এটি কিশোরে মাত্র 11 বছর বয়সতে অকলেই প্যারাগ্লাইডিং করে অভিলেখ গড়ে মিজোরামের স্যামুয়েল লালবিয়া খলুয়ে হিমাচল প্রদেশের বীর বিলিংত প্যারাগ্লাইডিং করে এই অভিলেখ রচনা করবলে সক্ষম হয় যুবকজন গুয়াহাটির কাহিলিপাড়াত অনুষ্ঠিত হওয়া পুষ্পধর কেতেকি স্মৃতিসৌধ ফুটবল প্রতিযোগিতাত রেইনবো এফসি আর গুয়াহাটি ওয়ারিশর মাজত এখন প্রদর্শনীমূলক খেলার আয়োজন করা হয় এয়া প্রথমবারের বাবে স্থানীয় ছালী ফুটবল খেলবলে উৎসাহিত করার পদক্ষেপ গ্রহণ করা করেছে মন্তব্য গুয়াহাটী ভারত বনাম আফগানিস্তানের ফুটবলের ক্রিকেট বৃত্তি ইতিমধ্যে টিকিট বিক্রি আরম্ভ হয়েছে প্রথম দিনায় সন্তোষজনক বিক্রি হওয়া গেছে ফিফা বিশ্বকাপের যোগ্যতার নির্ণয়কারী খেলোয়াড়সকলক লৈ রাজ্যের এটা মাজত ব্যাপক উৎসাহ সুনীল ছেত্রী বাহিনীক সমর্থন দিবলৈ সাজু হয়েছে পূর্বোত্তরের দর্শক 26 মার্চত গুয়াহাটীত ফিফা বিশ্বকাপের যোগ্যতার নির্ণয়কারী খেল ফিফা বিশ্বকাপের যোগ্যতার নির্ণয়কারী আর এশিয়া কাপর কোয়ালিফাইং ম্যাচত ভারত আর আফগানিস্তানের মাজত হাই ভোল্টেজ ফুটবল 23 মার্চত গুয়াহাটীত উপস্থিত হব ভারত আর আফগানিস্তানের ফুটবলারসকল তেলেঙ্গানার রাজ্যপালের পদত্যাগ রাজ্যপাল পদেরপরা পদত্যাগ ডক্টর তামিলিসায় লোকসভা নির্বাচনত প্রতিদ্বন্দ্বিতার সম্ভাবনা তামিলিসায় তামিলিসায় হয়েছে তামিলনাডুর এগারী বিজেপি নেত্রী রাজ্যপাল নিযুক্তির পূর্বে এগারী রাজনৈতিক নেত্রী আছিল তামিলিসায় নির্বাচনের প্রাক্ষণত বাঘেলর নতুন বিপদ মহাদেব এপর কেলেঙ্কারি গোচর ভূপেশ বাঘেলর নাম অর্থনৈতিক অপরাধ শাখায় এজাহারত সন্নিবিষ্ট করেছে ছত্তিশগড়ের প্রাক্তন মুখ্যমন্ত্রীগীর নাম রাজনন্দগাঁও লোকসভা সমষ্টির নির্বাচনত অবতীর্ণ হয়েছে ভূপেশ বাঘেল বিহার শোকাবহ পথ দুর্ঘটনা এক ভয়াবহ দুর্ঘটনা তিনি শিশুসহ 7 জনক লোকের মৃত্যু হয়েছে এখন ট্রেক্টরের সঙ্গে এসইউভি বাহনের মুখামুখি সংঘর্ষ খাগড়িয়া জেলায় সংঘটিত হয়েছে এই দুর্ঘটনা দক্ষিণ কলকাতার মতিয়াবুর্জত ভয়ঙ্কর ঘটনা হঠাৎ ভাগি পড়ল এটা নির্মীয়মান অট্টালিকা পাঁচমহলীয়া অট্টালিকাটা ভাগি পড়ি বহুকেইগী লোক হতাহতর সম্ভাবনা পুয়ারে পর অব্যাহত আছে উদ্ধার অভিযান সোমবারে পুয়ায় ঘটনাস্থলী পরিদর্শন করে মুখ্যমন্ত্রী মমতা ব্যানার্জিয়ে জম্মু কাশ্মীরের জজিলা পাশত এটা প্রচণ্ড তুষারপাত তাত বরফে এটা আগুড়ি ধরেছে আর এটা বরফ নিষ্কাশন করেছে প্রশাসনে ফেব্রুয়ারি মাহর বন্ধ হয়ে আছিল জজিলা পাস অঞ্চলটো উত্তর প্রদেশের মথুরা জেলার বরসানাত প্রি হোলির আনন্দ উৎসব পালন করা হয়েছে বরসানাস্থিত শ্রী রাধারানী মন্দিরে আয়োজন করা হয়েছে লাডু হোলি উৎসব আর ইয়াত সমাগম হয়েছে অগণন ভক্ত এই উৎসবত রঙিন হয়ে পড়েছে শ্রী রাধারানী মন্দিরের সমগ্র পরিবেশ পুনর্বার রাশিয়ার রাষ্ট্রপতি নির্বাচিত হয়েছে ভ্লাদিমির পুতিন 78% ভোটেরে ইতিহাস রচিলে পুতিনে সুদীর্ঘ 25 বছরীয়া শাসন নিশ্চিত করে অনাগত 6 বছর রাশিয়ার রাষ্ট্রপতি হল পুতিন পুতিনের এই কার্যকালে দেশখনের দীর্ঘকালের শাসনত থাকা রাষ্ট্রপতি হিসাবে বিবেচিত হব পুতিন রাজস্থানের আজমেরর সমীপত ভয়ঙ্কর রেল দুর্ঘটনা এখন যাত্রীবাহী রেল লাইনচ্যুত হওয়ার ফলতে রেলপথের উলাই যায় ইঞ্জিনসহ 4টা ডবা রেলখনে সরবমতি আগ্রা সেন্টরের উলাই আসছিল ঘটনাস্থলীত উপস্থিত হয়েছে রেল বিভাগের উদ্ধারকারী দল এই ঘটনায় কোনো লোক হতাহত হওয়া নাই দুঃসাহসিক কর্মের প্রতি আগ্রহীসকলের বিশেষ চাকরি সুবিধা এন্টার্কটিকাত পেঙ্গুইন গণনার নিযুক্তি ব্যবস্থা করা হয়েছে ইউকে এন্টার্কটিকা হেরিটেজ ট্রাস্ট আর এই চাকরিত লাভ করা প্রার্থীজনক সংস্থাটি আগবাব বিশেষ সুবিধা আইসল্যান্ডত ভয়ঙ্কর আগ্নেয়গিরি উদ্গীরণের ঘটনা সংঘটিত হয়েছে দেশখনের দক্ষিণ আইসল্যান্ডের রেগজেন্স উপদ্বীপত হওয়া আগ্নেয়গিরির জরুরীকালীন অবস্থা ঘোষণা করেছে প্রশাসনে 2023 বর্ষের ডিসেম্বর মাহের পিছত চতুর্থটো আগ্নেয়গিরির উদ্গীরণের ঘটনা সংঘটিত হয়েছে দেশখনত আগ্নেয়গিরি উদ্গীরণের রেগজেন্স উপদ্বীপর আবাসীসকলক নিরাপদ স্থানলৈ আঁতৰাই দিয়া হয়েছে শনিবারে নিশারপরা আগ্নেয়গিরি উদ্গীরণ হয়ে আছে দ্বীপটো উদ্গীরণের ফলত লাভা আর ধোঁয়ায় আগুড়ি ধরেছে বৃহত্তর অঞ্চল আর ইয়ার লগে সময় হয়েছে দ্রুত সংবাদের বিদায় লওয়ার নমস্কার